মন্ত্রী তপন সিদ্ধার্থর শীতল যুদ্ধ। দুই মন্ত্রীর শীতল যুদ্ধর বলি হয়েছিল জনতা ভবনের চন্দন কাকতি নামের শিক্ষা বিভাগের কর্মচারীজন। কিন্তু কেনেকৈ হয় এটা বদলিকরণক লৈ তপন সিদ্ধার্থর টনা আজোৰা চলিছিল। বিনিময়ত যেন দুই মোহর যুঁজত বিৰিণাৰ মৰণ। তপন গগৈৰ সুপাৰিশ মানিবলৈ যোৱাত মন্ত্ৰী সিদ্ধার্থই নিলম্বন কৰিছিল চন্দন কাকতিক। প্ৰত্যাশিতভাৱে চন্দন কাকতিৰ নিলম্বন সহজভাৱে লোৱা নাছিল সচিবালয় সেৱা সন্থাই। ঘোষণা কৰিছিল আন্দোলন 16 এপ্ৰিলত আমি এখন জৰুৰী সাধাৰণ সভা আহ্বান কৰিছোঁ। সেই জৰুৰী সাধাৰণ সভাত আমি হয়তো যদি চৰকাৰে কোনো ধৰণৰ এই গোটেই কাৰ্যটো অৰ্থাৎ ছাসপেনশ্যন যদি উঠাই নলয় তেতিয়া আমি লিখিত ব্যৱস্থা ল'বলৈ বাধ্য হ'ম। আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিবলৈ আমি সাজু। শেষত কথা বিষম দেখি মুখ্যমন্ত্ৰীয়ে দিছিল তদন্তৰ নিৰ্দেশ। এজনীয়া সমিতি অতিরিক্ত মুখ্য সচিব রাজেশ প্রসাদে ললে দুই পক্ষৰ জবানবন্দী। কিন্তু এমাহ উকলি যোৱাৰ পিছতো নুলাল তদন্তৰ প্ৰতিবেদন। এবাৰ সচিবালয় সেৱা সন্থাৰ বিস্ফোৰক অভিযোগ, ৰহস্যজনকভাৱে হেৰাল তদন্তৰ ফাইল। মুখ্যমন্ত্ৰী মহোদয়ে 7 দিনৰ সময় লৈছে। তাৰ পাছত নিলম্বনৰ যি কাৰ্যসূচী তাৰ কাৰণে তদন্ত এটা দিছিল। ৰাজেশ প্ৰসাদ ছাৰৰ অধীনত তদন্ত এটা হৈছিল। আমি শুনামতে জানিব পৰা মতে সেই তদন্তৰ যি প্ৰতিবেদন সময়মতে দিছিল আয়ুক্ত সচিব আহমেদ হুছেইন ছাৰক আমি যেতিয়া লগ কৰিছিলোঁ তেখেতে কৈছিল যে এইটো মুখ্যমন্ত্ৰীৰ অফিচলৈ প্ৰেৰণ কৰা হৈছে। কিন্তু তথ্যমতে আমি মুখ্যমন্ত্ৰীৰ অফিচতো খবৰ কৰিছোঁ, তাতো ফাইলটো নোপোৱা বুলি কৈছে। গতিকে কি হৈছে ঘটনাটো গোটেইখিনি ৰহস্যৰ আৱৰ্তত। এইবাৰ সচিবালয় সেৱা সন্থাৰ কঠোৰ সিদ্ধান্ত। আমি সেয়েহে অহা মঙলবাৰে কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰি আমাৰ পৰৱৰ্তী সময়ত আমি কি ধৰণৰ আন্দোলন কাৰ্যসূচী ল'ম যিটো স্থগিত ৰাখিছিলোঁ মুখ্যমন্ত্ৰী মহোদয়ৰ লগত আলোচনা মৰ্মে। কিন্তু কেনেকৈ দিছপুৰৰ পৰা হেৰাল তদন্তৰ ফাইল? হেৰাল নে কোনোবাই লুকুৱালে? কি হ'ব সেৱা সন্থাৰ মঙলবাৰৰ বৈঠকৰ সিদ্ধান্ত? সকলো স্পষ্ট হ'ব পৰৱৰ্তী সময়ত। ভিডিঅ' জাৰ্নেলিষ্ট বিকাশৰ সহযোগত ৰমেন কলিতাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।